আসামলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আজি ভিডিঅ'টোত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে 36টা প্ৰশ্নটো লৈ অনা হৈছে। ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে, আমাৰ এই সংগ্ৰামৰ উদ্দেশ্য ঔপনিৱেশিক স্বাধীনতা নহয়, পূৰ্ণ স্বাধীনতাহে, এই উক্তি কাৰ আছিল? উত্তৰ জৱাহৰলাল নেহৰু। কুৱেশ্যন নম্বৰ টু, ভাৰতৰ প্ৰথম মুছলিম গৃহমন্ত্ৰী কোন আছিল? উত্তৰ মুফতি মহম্মদ ছৈদ। এখেতে 1989 চনৰ ডিচেম্বৰ মাহৰ পৰা 1990 চনৰ নৱেম্বৰ মাহলৈকে ভাৰতৰ গৃহমন্ত্ৰী হৈ আছিল। কুৱেশ্যন নম্বৰ থ্ৰী, অসমৰ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি? উত্তৰ গুৱাহাটী বিশ্ববিদ্যালয়, 1948 চনত প্ৰতিষ্ঠা কৰা হৈছিল। কুৱেশ্যন নম্বৰ ফ'ৰ, পাৰমাণৱিক শক্তি আয়োগৰ প্ৰথম অধ্যক্ষ কোন আছিল? উত্তৰ হোমি জাহাংগীৰ ভাবা। হোমি জাহাংগীৰ ভাবা হৈছে ভাৰতৰ এগৰাকী বিখ্যাত বিজ্ঞানী। হোমি জাহাংগীৰ ভাবাক ভাৰতৰ নিউক্লিয়াৰ প্ৰগ্ৰেমৰ পিতৃ বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ ফাইভ, ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে কিমান চনত প্ৰধানমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছিল? উত্তৰ 24 জানুৱাৰী 1966 চনত। কুৱেশ্যন নম্বৰ ছিক্স, পাকিস্তানৰ সৰ্বোচ্চ অসামৰিক সন্মান নিচানী পাকিস্তানে বিভূষিত ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন? উত্তৰ মোৰাৰজী দেশাই। এখেতক 1990 চনত এই সন্মান প্ৰদান কৰা হৈছিলে। কুৱেশ্যন নম্বৰ ছেভেন, কোনগৰাকী প্ৰধানমন্ত্ৰীৰ দিনত আভ্যন্তৰীণ সুৰক্ষা অধিনিয়ম অনা হৈছিল? উত্তৰ ইন্দিৰা গান্ধী, 1971 চনত এই অধিনিয়ম অনা হৈছিল। কুৱেশ্যন নম্বৰ এইট, আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট নামৰ গ্ৰন্থখনৰ লেখক কোন? উত্তৰ ডক্টৰ বাণীকান্ত কাকতি। কুৱেশ্যন নম্বৰ নাইন, ঋণৰ লগত জড়িত EMIৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ ইকুৱেটেড মান্থলি ইনষ্টলমেণ্টছ। কুৱেশ্যন নম্বৰ টেন, আলেকজেণ্ডাৰে কিমান চনত ভাৰত আক্ৰমণ কৰিছিল? উত্তৰ 326 BC। কুৱেশ্যন নম্বৰ ইলেভেন, কম্পিউটাৰ লগত জড়িত GUIৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ। কুৱেশ্যন নম্বৰ টুৱেল্ভ, পঞ্চায়তীৰাজ ব্যৱস্থাত একেবাৰে শীৰ্ষস্থানত কি থাকে? উত্তৰ জিলা পৰিষদ। ভাৰতত তিনিতৰপীয়া পঞ্চায়তীৰাজ ব্যৱস্থা প্ৰচলন আছে। একেবাৰে নিম্নতৰপত থাকে গাঁও পঞ্চায়ত, তাৰ ওপৰত থাকে ব্লক পঞ্চায়ত বা আঞ্চলিক পঞ্চায়ত, আৰু শীৰ্ষ পৰ্যায়ত থাকে জিলা পৰিষদ। কুৱেশ্যন নম্বৰ থাৰ্টিন, ৰিহালা কিতাপৰ লেখক কোন? উত্তৰ ইবন বাটুতা। কুৱেশ্যন নম্বৰ ফ'ৰ্টিন, কোনগৰাকী গ্ৰীক দাৰ্শনিকে ৰিপাব্লিক গ্ৰন্থ লিখিছে? উত্তৰ প্লেটো। কুৱেশ্যন নম্বৰ ফিফটিন, বিধানসভা থকা কেন্দ্ৰীয় শাসিত অঞ্চল কেইখন আছে? উত্তৰ তিনিখন। সেই তিনিখন হৈছে দিল্লী, পুডুচেৰী আৰু জম্মু কাশ্মীৰ। ভাৰতত বৰ্তমান 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। কেন্দ্ৰীয় শাসিত অঞ্চলসমূহ চোৱা চিতা কৰিবৰ কাৰণে ৰাষ্ট্ৰপতিয়ে লেফটেনেণ্ট গৱৰ্ণৰ নিযুক্তি দিয়ে, কিন্তু ইয়াৰ ভিতৰত দিল্লী আৰু পুডুচেৰীৰ কথা অলপ বেলেগ। দিল্লী আৰু পুডুচেৰীত লেফটেনেণ্ট গৱৰ্ণৰ থকাৰ উপৰিও বিধানসভা আছে, সেয়ে এই বিধানসভাৰ ইলেকশ্যন হয়। ইলেকশ্যন হৈ মুখ্যমন্ত্ৰী নিযুক্তি হয়। মুখ্যমন্ত্ৰী আৰু তেখেতৰ মন্ত্ৰী পৰিষদে অঞ্চলটোৰ উন্নয়নৰ হকে কাম কৰে। জম্মু কাশ্মীৰক কেন্দ্ৰীয় শাসিত অঞ্চল কৰাৰ আগতে জম্মু কাশ্মীৰ এখন পূৰ্ণাংগ ৰাজ্য আছিলে, কিন্তু 2019 চনত জম্মু কাশ্মীৰক দুখন কেন্দ্ৰীয় শাসিত অঞ্চলত পৰিণত কৰা হয়। এখন হৈছে লাডাখ আৰু আনখন হৈছে জম্মু কাশ্মীৰ। জম্মু কাশ্মীৰক কেন্দ্ৰীয় শাসিত অঞ্চল কৰাৰ আগতে তাৰ বিধানসভাক ভংগ কৰা হৈছিলে, আৰু তেতিয়াৰ পৰা এতিয়ালৈকে তাত কোনো ইলেকশ্যন অনুষ্ঠিত কৰা হোৱা নাই, সেয়ে জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী পদটো এতিয়াও খালী হৈ আছে। কুৱেশ্যন নম্বৰ ছিক্সটিন, মহাত্মা গান্ধীৰ জন্ম কিমান চনত হৈছিল? উত্তৰ 2 অক্টোবৰ 1969 চনত। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, বুদ্ধদেৱৰ জ্ঞানপ্ৰাপ্তি কোন ঠাইত হৈছিল? উত্তৰ বোধগয়া। কুৱেশ্যন নম্বৰ এইটিন, অন্তিম মৌৰ্য সম্ৰাট বাহাদুৰ শ্বাহ জফৰৰ মৃত্যু কোন ঠাইত হৈছিল? উত্তৰ ৰেংগুন, বাৰ্মা। বৰ্তমান ৰেংগুনক য়াংগুন বুলি কোৱা হয় আৰু বাৰ্মাক ম্যানমাৰ বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ নাইনটিন, লোহাত মামৰে ধৰিলে ওজন বাঢ়ে নে কমে? উত্তৰ বাঢ়ে। কুৱেশ্যন নম্বৰ টুৱেণ্টি, মন্দিৰৰ পুণ্যভূমি বুলি ভাৰতৰ কোনখন ৰাজ্যক কোৱা হয়? উত্তৰ তামিলনাডু। কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান, মহাকাশৰ লগত জড়িত ইনছাটৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ ইণ্ডিয়ান নেশ্যনেল ছেটেলাইট। কুৱেশ্যন নম্বৰ টুৱেণ্টি টু, ছাংঘাই কৰ্পৰেশ্যন অৰ্গেনাইজেশ্যন কিমান চনত গঠন কৰা হৈছিল? উত্তৰ 15 জুন 2001 চনত। কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী, ৰাষ্ট্ৰীয় মহিলা আয়োগ অধিনিয়ম কেতিয়া গৃহীত কৰা হৈছিল? উত্তৰ 1990 চনত। কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ, ভাৰতত হীৰাৰ খনিৰ কাৰণে কোনখন ঠাই জনাজাত? উত্তৰ পান্না, মধ্যপ্ৰদেশ। কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ, দক্ষিণ আফ্ৰিকাত পোৱা ঘাঁহনিক কি বোলে? উত্তৰ ভেল্ট। কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স, ভাৰতত স্থায়ী বন্দোবস্ত নীতি কেতিয়া বলবৎ কৰা হৈছিল? উত্তৰ 1793 চনত। কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন, বাবৰ নামাক অন্য কি নামেৰে জনা যায়? উত্তৰ তুজুক ই বাবৰী, তুজুক ই বাবৰী লিখিছে বাবৰে। কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট, দেশৰত্ন বুলি ভাৰতৰ কোনগৰাকী ব্যক্তিক কোৱা হয়? উত্তৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন, কিমান চনত ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হৈছিল? উত্তৰ 1911 চনত। কুৱেশ্যন নম্বৰ থাৰ্টি, ভূমিস্খলনৰ মূল কাৰণ কি? উত্তৰ বনাঞ্চল ধ্বংস। কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান, ব্ৰহ্মপুত্ৰ নদীখনক বাংলাদেশত কি নামেৰে জনা যায়? উত্তৰ যমুনা। কুৱেশ্যন নম্বৰ থাৰ্টি টু, ভাৰতৰ বাহিৰত কোন ঠাইত প্ৰথমটো ভাৰতীয় ডাকঘৰ খোলা হৈছিল? উত্তৰ দক্ষিণ গংগোত্ৰী, এণ্টাৰ্কটিকা। কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী, কোনখন সাগৰ মাত্ৰাধিক লৱণতাৰ কাৰণে জনাজাত? উত্তৰ মৃতসাগৰ। কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ, মানৱ শৰীৰত শ্বেত ৰক্তকণিকা আৰু লোহিত ৰক্তকণিকাৰ অনুপাত কিমান?
উত্তর 1:600। কোয়েশ্চন নম্বর 35, ভারতের প্রথম স্যাটেলাইট লঞ্চ ভেহিকুলের নাম কি? উত্তর SLV-3। ভিডিওটির শেষত প্রশ্ন কোয়েশ্চন নম্বর 36, এদিনিয়া ক্রিকেটত 10,000 রান সংগ্রহ করা প্রথম ভারতীয় খেলোয়াড় কোন? উত্তর শচীন তেন্ডুলকার। ভিডিওটি চার ধন্যবাদ, যদি ভিডিওটি ভাল লাগিলে লাইক করবলে চ্যানেলটি সাবস্ক্রাইব করে লোলো নজনালো। ধন্যবাদ।